19 বিয়োগ 19 সমান 0 8 বিয়োগ 8 সমান 0 পিছে এয়া বিয়োগ নেওতা বুলি ভুল নকৰিব দুখন বিদ্যালয়ৰ মেট্ৰিকৰ ফলাফল হেয়া মেট্ৰিক পৰীক্ষা ফলাফল সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত একাংশ বিদ্যালয়ে জয় জয়কাৰ দেখুৱাৰ বিপৰীতে আন একাংশই আকৌ আলুগুটি পুৰাণ অব্যাহত ৰাখিছে প্ৰথমে আপোনাক লৈ যাব বিচাৰিছো মৰিয়নীৰ ন কছাৰীৰ এইখন বিদ্যালয়লৈ এইখন ন কছাৰী উচ্চ মাধ্যমিক বালিকা বিদ্যালয় বিদ্যালয়ত চাকৰি কৰা ছজন শিক্ষকে উৰাই ঘূৰাই পঢ়াইও এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত 19 গৰাকী ছাত্ৰীৰ এগৰাকীকো মেট্ৰিকৰ দেউনা পাৰ কৰাবলৈ সক্ষম নহ'ল সেই ফলাফলৰ পিছত এতিয়া হেড ছাৰ ৰূপম গোহাঁইৰ বৰ ট্ৰেজেডি ছাৰে সকলো দোষ গা পাতি লৈ আওঁপকীয়াকৈ কোভিড কালত বিদ্যালয় বন্ধ থকা বিষয়টোকে জগৰীয়া কৰাৰ চেষ্টা চলালে মোৰ 19 গৰাকী আছিল ক'বলৈ বেয়া লাগিছে এগৰাকী উত্তীৰ্ণ হোৱা নাই উত্তীৰ্ণ শতকৰা হাৰ শূন্য নিজৰ ফালৰ পৰা এইকাৰণে স্বীকাৰ কৰিব লৈছোঁ কাৰণ মনটোৱে মনা নাই আৰু যিহেতু ৰিজাল্টো শূন্য তাৰ কাৰণে দায়িত্বটো মই নিজেই লৈছোঁ যিটো বন্ধৰ এটা প্ৰভাৱ পৰে বুলি ভাবিছোঁ এইবাৰ বোলক নগাঁও জিলাৰ জুৰিয়ালৈ এইখন জুৰিয়া কস্তুৰবা গান্ধী বালিকা বিদ্যালয় এই বিদ্যালয়ৰ পৰা এইবাৰ পৰীক্ষাত অৱতীৰ্ণ হোৱা 8গৰাকী ছাত্ৰীৰ আটাইকেইগৰাকীয়ে অনুত্তীৰ্ণ হ'ল তথাপিও লাজ লাজকৈ হ'লেও প্ৰধান শিক্ষয়িত্ৰী বাইদেৱে সংবাদ মেলৰে আয়োজন কৰি পেলালে বাইদেৱে স্বীকাৰেই কৰিলে এওঁলোকে শিক্ষাদান কৰা শিক্ষাৰ্থীয়ে হেনো একোৱেই নাজানে নেওতা নজনা ছাত্ৰীয়ে কেনেকৈনো পাৰ হয় মেট্ৰিকৰ দেউনা সাতজনীয়ে দিছিলে এজনী পাছ কৰিব নোৱাৰিলে অৱশ্যে বাইদেউতকৈ এখোপ ওপৰত বাইদেউৰ কাষতেই বহি টিভি ইণ্টাৰভিউ দিবলৈ সাজু হোৱা এইজন চকীদাৰ বাইদেউক সোধা প্ৰশ্নৰ উত্তৰো এখেতৰ হেজিভাৰ আগত অহাবাৰত আমাৰ বেচ ভাল বেচ আমি বনাই লৈছো আগৰ যিখিনি ডিৰেক্ট আমি এডমিশ্যন দিছো এইটো বেলেগ স্কুলৰ পৰা পঢ়ি আহা আলুগুটি ৰিজাল্টৰ তালিকাত নিশ্চিতভাৱে শীৰ্ষস্থান দখল কৰিব বঙাইগাঁও চহৰৰ মাজমজিয়াত থকা বঙাইগাঁও টাউন হাইস্কুলে এইবেলি পৰীক্ষাত অৱতীৰ্ণ হোৱা 51গৰাকী পৰীক্ষাৰ্থীৰ আটাইকেইগৰাকীয়ে অনুত্তীৰ্ণ পিছে সেই প্ৰশ্নৰ উত্তৰ দিবলৈ গৈ দাৰ্শনিকৰ দৰেহে কথা কোৱাত লাগিল এইগৰাকী প্ৰধান শিক্ষক তেওঁলোকে অনুভৱ কৰিব পৰা বা বুজিব পৰা ধৰণে হয়তো আমাৰ শিক্ষাদানত কিছু আমাৰ ত্ৰুটি হৈছে মিডিয়া নাহে মিডিয়াৰ মানুহ দুই ধৰণে যায় যেতিয়া সফল হয় তেতিয়াও আহে আৰু যেতিয়া বিফল হয় তেতিয়া আহে কিবা কাৰণতো আহিছে আপোনালোকে ইফালে এইখন মানকাছৰৰ কস্তুৰবা বালিকা বিদ্যালয় আলুগুটি পুৰাণত এইবাৰ অন্তৰ্ভুক্ত হ'ল এইখন বিদ্যালয় 9গৰাকী শিক্ষয়িত্ৰীয়ে উৰাই ঘূৰাই পঢ়াইও 8গৰাকী শিক্ষাৰ্থীৰ এগৰাকীকো পাছ কৰাবলৈ সক্ষম নহ'ল মেট্ৰিক পৰীক্ষাত সেই কেমেৰাৰ সন্মুখত প্ৰধান শিক্ষয়িত্ৰীৰ পাল মৰা উত্তৰ শুনক আমাৰ মেট্ৰিকৰ ৰিজাল্ট এইবাৰ বেয়া হৈছে কেইজন আছিল টোটেল টোটেল ষ্টুডেণ্ট 8জনী আছিল 8জনী উত্তীৰ্ণ হোৱা নোৱাৰে হ'ব নোৱাৰিলে এইদৰে এইবাৰৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাতো একাংশ চৰকাৰী বিদ্যালয়ে ফলাফলত দেখুৱাইছে কেৱল আলুগুটি বছৰি ৰাজকোষৰ লাখ লাখ টকা এওঁলোকৰ দৰমহাৰ নামত অৰাধ হয় কিন্তু শিক্ষাৰ্থীৰ শৈক্ষিক জীৱনৰহে কোনো উন্নতি নহয় মৰিয়নীৰ পৰা প্ৰাঞ্জল পাওগাম ৰূপহীহাটৰ পৰা আবু আনচাৰী আৰু মানকাছাৰৰ পৰা ফৰহাদ আহমেদ নিউজ লাইভ